हेलो गाइस, आपको मेरे न्यू वीडियो पे बहुत बहुत स्वागत है। स्वागत करते हैं। बोलो आज मैंने कॉल पुलिस होंगे आहिन माह न आहिन माह बोले कॉल पुलिस रुब लगे तो माए मोक ऑर्डर दी से कॉल पुलिस रुब लगे तो मूल लोग छोटा भाई वाइड एंगल कैमरा न हो जे आक्रमण चलो ইয়াত আছে কলপুলি বাছি বাছি ল'ব লাগিব। আহিন মাহত কলপুলি ৰুব লাগে, কাটিত ৰুব নাপায় বুলি কয়। কাটি দিবলৈ কলপুলিবিলাক কিবা কটাকটি হয় বুলি কৈছে। মোৰ কিন্তু বিশ্বাস নহয়, হ'লেও আৰু অন্ধবিশ্বাসখিনি আজিকালি মানে গাঁৱত চলিয়ে আছে, এতিয়ালৈকে আদায় হোৱা নাই ন। গতিকে কোনটো পুলি কাটিবি এতিয়া, কি কয় চৰি উভালিবি, ডাঙৰ এটা উভালি দিব, সেইটো সেইটো গুৰি শকত কলপুলি লাগে, গুৰি শকত। তো অলরেডি একটা গাঁত খন্দা হয়ে গেল ওসর রুম। এই এইজোপা হল পুরা কল, পুরা কল মানে কলপুলি যত রুলে বেয়া, কারণ এফালে চাহপুলি রোয়া হয়ে আছে ইয়াত, আর কলগছ মানে উঠাবলে বহুত দিগদার। সেইখিন আসলে চারিজোপা আমি তাত পুলি রুইছিলাম, কলগছ নমরে হে নমরে, উঘালি সাফা দিয়া হয়েছে বলো নমরে, মানে আকু হয়ে যায় তাত। সেখানে মানে কলবাড়ি এখন আমি ইয়াত বিভিন্ন কল রুইছিলাম, অকল এইখিনিতে মানে কল লৈছোঁ, গতিকে চাই থাকক। পাক আপুনি যদি পাহৰি আছে কল পুলি ৰুবলৈ, ৰুৱক, কল ৰুব লাগে, খাব লাগে। কল ৰুলেও কি হ'ব, আমাৰ কথা এটা হয়, থোকে থোকে কল মানে নিবিকে, আমাক পাক বিকিবলৈ নিদিয়ে, কেলৈ নাজানো। ঘৰত তিনিটা মানুহ খাবও নোৱাৰে, চাহৰ লগত দিয়ে আলহী, কাৰণ কি খাব কল, কেতিয়াবা বেয়া হৈ যায়, কেতিয়াবা কাৰোবাক দিয়া হয়, কিন্তু নিবিকে, সেইটোৱে প্ৰব্লেম। সেয়া জাহাজী কল লাগি আছে এইখিনি, এইখিনিতে আছে এইজোপা কঁঠাল গছ, পাক এইফালে আছে জালুক গছ। এইখন এইখন বাগানত পাত কম আহে, কাৰণ এখন গুটি পুলি আছিলে। চাহ দুই প্ৰকাৰ ন, গুটি পুলিটো হয় আৰু আপোনাৰ কাৰ্টিঙত, আজিকালি কাৰ্টিঙত প্ৰডাক্টটো বেছি হয়। এইজোপা এইবোৰ আছিলে মানে আমাৰ প্ৰথম যিবোৰ চাহ লগাইছিলোঁ ইয়াত আছে। গুটি পুলিৰ পৰা যিটো হয় এই ভাল নহয় গুটিবোৰ, 26 বুলি কয়, কিন্তু কিবা কিবি বাৰে পাক ঢেৰ প্ৰজাতি আহিলে। গতিকে তামোল গছৰ মাজত চাহে উৎপাদন কম দিয়ে, এটা আমি প্ৰমাণ পাই গ'লোঁ। গতিকে আৰু সাৰ চাহ মাৰি দিওঁ যে, সাৰ চাহ মাৰি দিয়াৰ কাৰণে ইয়াত তামোল গছ মানে বহুত মৰিলে, মৰি মানে আপোনাৰ বহুতে মৰিলে, বহুত মৰিলে আৰু কি ক'ম, মানে 40% তামোল গছ মৰি খতম। গতিকে এইটো দেখাবলৈ থাকি গ'লি, ৰুৱে দিলে, কিবা নিয়ম চিয়ম কৰিলে নে নকওঁ ন, মুঠতে 10 ৰুম টোটেল চাই থাকিবা। এইখন কোৰ লৈ আহিছোঁ মই, এটা পুলি এৰিলে আৰু যাওঁ এতিয়া, এতিয়া মই ৰুম, মই মানে উঘালি মই ৰুম। এই পুলিটো ভাল হ'ব, এই পুলিটো দেখক, এইটো যথেষ্ট ভাল হ'ব, এইটো কাৰণ কল পুলি ৰুলে সদায় গুৰি ধমনা ৰুব লাগে, পাক গুৰি ধমনা মানে গুৰিটো স্বাস্থ্য শকত, ওপৰফালে সৰু হ'ব, তেতিয়া মানে কি হয় মাক হিচাপে ভাল মানে প্ৰদৰ্শন কৰে, মাক হিচাপে কল চল ভালকৈ দিব, পুলি চুলি ভালকৈ ওলাব। আৰু এটা বেলেগ ধৰণৰ ইণ্ট্ৰ আছে, বি বয়েজ বুলি ইউটিউব চেনেল এটা আছে, সৰু ল'ৰা এটা বড়ো ল'ৰা কেনে কয়, হেল্ল' গাইজ, আপকো মেৰে নিউ ভিডিঅ' পে বহুত বহুত স্বাগত হে, স্বাগত কৰতে হে, এনে কয়। আপোনালোকে চাব পাৰে, বিৰাট কমেডি, ভাল লাগে, মই পোৱালি ভিডিঅ' চাওঁ, ফেচবুকতো তাৰ বহুত ফলোৱাৰ্ছ আছে, আৰু ইউটিউবতো হ'ল 50,000 ছাবস্ক্রাইবাৰ হৈছে। সি এখন চাইকেল লৈ যায়, এফালে হেণ্ডেলেই নাই চাইকেলখন, আৰু সেইখনৰ নাম দিছে BMW, কিবা নাম এটা দিছে, মাকত য'ৰ পৰা আহিছে মানে বস্তুটো তাত এটেক কৰি দিব লাগিব, আৰু এনেকৈ হাল মাৰিব লাগিব, চাই থাকক। জয় বজৰংবলী, একেবাৰতে নোৱাৰো, নালটো ভাঙি থাকিব পুৰ, এইবাৰত নিশ্চয় হ'ব, এইটো এইটো হৈ গ'ল, এইটো এনেকৈ লৈ আহিলোঁ। তাৰপিছত আৰু এটা কাম থাকি গৈছে,
এই মাটিখিনি মানে এনেকৈ চপাই দিব লাগিব নহ'লে এতিয়া যাব লাগে এইটো ৰুবলৈ চলো পুৰা কল কাৰ কাৰ ঘৰত আছে কমেণ্ট কৰিব পুৰা কল পুৰা কল নে কি বুলি কয় নাজানো এইটো ভাজি খোৱা কলটো পুৰা কল বুলি কওঁ আমি আপোনালোকে বোলে কি বুলি কোৱা নাজানো ইয়াতে অলপ শুকান গোবৰ দিব লাগিব কাৰণ কলগছত কোনো শুকান গোবৰ নিদিয়াকৈ ৰুৱে অ' মই অলপ শুকান শুকান গোবৰ দি দিম শুকান গোবৰ দি দিম লা বুলি লেৰেলেনে নেৰেলেনে স্বচ্ছতা স্বচ্ছা কামী নস্বচ্ছা স্বচ্ছতা কামী কোনে পায় এইবোৰ চেলেঞ্জ কৰিবলৈ মই পাৰোঁ মই পাৰোঁ সেইটো খান্দি অলৰেডি হৈ গ'ল এতিয়া অলপ শুকান গোবৰ আনো এক পাচি শুকান গোবৰ আনিম মই ভিডিঅ' এটা বা এইটোৱে কলপুলি লাষ্ট দেখাইছোঁ মানে আৰু বেছিকৈ দেখাইছিলে ভিডিঅ'ডাল কিমান দীঘল হ'ব জানেই আপোনালোকেতো এনেও স্কিপ কৰি কৰি ভিডিঅ' চাব নাচায় নাচাবও পাৰে এই এতিয়া কি ফটোৱা বুলিব কলপুলি ৰোৱা ভিডিঅ' দিছে মই যাম কাৰ্বি আংলং যাম পাহাৰলৈ যাম তাত মই ৱাটাৰফল কিছুমান দেখাম আৰু তাত কিছুমান খেতি কৰিছে আনাৰসৰ খেতি আমাৰো আছে বাৰু এইখিনি আনাৰসৰ খেতি কিন্তু এনেকৈ প্ৰতিপাল কৰি পেলাই খেতি কৰা হোৱা নাই উভালি আছোঁ আমি মানে চাহপুলি লগাই আছোঁ ইয়াত আৰু চাহ বাগানেই আনাৰস কেতিয়াবাহে খাবলৈ মন যায় গতিকে সেই আনাৰসবাৰীখন দেখামগৈ কিমান মজা হৈছে মই ফটো দেখিছোঁ মামা এজন গৈছিলে তো মই যাম বুলি কৈছোঁ তেখেতে লৈ যাম বুলি কৈছে গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু নটিফিকেশ্যনটো পালে ভিডিঅ' চাব আৰু এনেকৈ আমি শুকান গোবৰ নিবলৈ ৰৈছোঁ তো এইখন হ'ল বেলচা আৰু এটা পাচি লাগিব পাচিটো হ'ল বাঁহৰে ইয়াৰ পৰা আনিম আমাৰ এইটো জুৰীয়া ছাগলী গঁৰাল লাগিছে এটা অকণ মেৰামতি কামত মেৰামতি কৰিবলগীয়া হৈ আছে এইফালে দলংখন মানে চেচ জহি পচি এইখন মই ছমাহমানৰ আগতে বনাইছিলোঁ আৰু ইয়াৰ পৰা আমি গোবৰ নিম গোবৰ ছাগলী গোবৰ বহুত দম হৈ আছিলে আমি বাগানত ছটিয়াই দিওঁ ধান খেতি কঠীয়াতলিত ছটিয়াওঁ বাগানত ছটিয়াই দিওঁ আৰু এজনী ছাগলী এইটো মস্ত এইটো একদম মানে কি ক'ম আৰু এই পশু ছাগলীনী এজনী আপোনাৰ খুন্দিয়াই এই চাওক ভৰিত থওঁ নাইকিয়া গৈ পেলালে ৰাতিটো খুন্দি আছে কি ক'ম আৰু এইটো অলগদ্ধটো কেতিয়াবা বহুত প্ৰয়োজন হয় ইয়াক দি গতিকে হাঁহি উঠি গৈছে পাচিটো আনি লওঁ নহ'লে যিটো লগৰীয়া পাইছোঁ সিও পলাব ভিডিঅ' বনাব নহ'ব পাচি নাপালোঁ এটা প্ৰকাণ্ড খৰাহি আছে চিলভাৰৰ মানে চিলভাৰ নহয় এলুমিনিয়াম আমাৰ গাঁৱত সাধাৰণতে চিলভাৰ বুলি কৈ পায় চিলভাৰ নহয় একচুৱেলি এলুমিনিয়াম ইয়াত দুই বেলচা তিনি বেলচা সোমাব থাকে ছাগলী গোবৰ ভৰাই হৈ গৈছে একদম ফটো আপলক দিও বনাইছোঁ এতিয়া মই ছাগলী গোবৰটো লৈ যাম ই কেমেৰা ধৰিব তেতিয়া তই বেলচাত লৈ যাবি এক বেলচা নালাগে তই কেমেৰা কৰিবি এইটো ছাগলী গোবৰ ভিডিঅ' হৈছে জানো গেৰেণ্টি নাই এইটো ছাগলী গোবৰ হয় ইয়াৰ ৱেটটো বহুত কম আৰু সেইটো মানে বৰষুণ নপৰে শুকাই আছে মালটো গতিকে এই গোটেইটো দি দিলে পুৰা কল খাব আৰু এজোপাতে নিদিওঁ আৰু যিহেতু ৰুম কলখিনি মই এজোপাকে ৰুই ভিডিঅ'টো মানে সমাপ্ত কৰিছোঁ অসমীয়া ইয়াতে তলত এনেকৈ অকণমান দি দিছোঁ ঠিক আছে এনেকৈ অলপ দি দিছোঁ দিয়া জয় কল মাতাজী এইটো দি দিছোঁ তাৰপিছত ইয়াত অলপ অলপ মাটি দিম চাইডে চাইডে ঠিক মাটিটো অলপ এনেকৈ গুৰি গুৰি কৰি দিবলৈ পাৰিলে ভাল
আসলে মিক্সার পিছি দিব নালাগে এনেকে হাতে গুড়ি কৰি দিলেও হ'ব দেই। তাৰপিছত আকৌ অলপ এনেকে গোবৰ দি দিব লাগিব, ঠিক আছে? বেছি গোবৰ নিদিব নহ'লে কেঁচু হৈ যাব, কেঁচু হৈ গ'লে গোটেই বৰবাদ আৰু শেষ। মানে কলপুলি কলপুলি ৰোৱা নোৰোৱা একেডালে হ'ব কথাটো। এনেকৈ দি অলপ অলপ এনেকৈ এনেকৈ মিহি মিহিকৈ গছকি দিব, ঠিক আছে? এইটো ব্লগিং ভিডিঅ' আকৌ দেই, আপোনালোকে মই কলপুলি কেনেকৈ ৰুৱে সেইটো দেখুওৱা নাই, সেইটোকে দেখুৱাই আছোঁ, কিন্তু আপোনালোকে শিকোৱা নাই। মোতকৈ ভালকৈ ৰুবও জনা মানুহ আছে, ঠিক আছে? আৰু আজি যে মই কলপুলি দুটামান ৰুলোঁ, এতিয়া মই চেলফি কৰি মাৰি পেলাই ফেচবুকত নিদিওঁ বাৰু, গতিকে সেইটোৱে কথাটো। ভিডিঅ'টো বন্ধ কৰ। গতিকে এইটো চাব পাৰে, আমাৰ কলপুলি ৰোৱাটো হৈ গৈছে আৰু আমি এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিব লাগিব, বুজিছে নাই কথাটো? তো কৰিবই লাগিব মানে, নহ'লে ভিডিঅ'টো সাংঘাতিক দীঘল হ'ব। দেখিছে ঘাম, অলপো মই বেছি দেৰি কাম কৰিব নোৱাৰোঁ, মানে এইবোৰ ঘাম মানে সাংঘাতিক চৰ্বি হৈছে মানে, বুজিছে নাই কথাটো? সেইটোৱেই থ্ৰী ছিক্সটি ভিউ এটা দি মাথা চাথা ঘূৰাই লৈ আপোনালোকৰ পৰা বিদায় মাগিছোঁ দেই, বিদায় মাগিছোঁ। গতিকে চেনেলটো চাই থাকিব, এইটো নতুনকৈ মানে